सलामुन अलैकुम औज़ु बिल्लाहि मिनश शैतानिर रजीम रब्बी औज़ु बिका मिन हमदातिश शयातीन व औज़ु बिका रब्बी अय्यहदुरून रब्बी श्राहली सद्री व यस्सिरली अम्री व हलुल उक़दतम मिन लिसानी यफ़क़हु क़ौली रब्बी ज़िदनी इल्मा। बिस्मिल्लाहिर रहमानिर रहीम। আজি অতি গুৰুত্বপূৰ্ণ এটা ছাবজেক্ট লৈ আহিছোঁ, সেইটো হৈছে অজু এভলিউশ্যন। কিন্তু এভলিউশ্যনৰ কথা ক'বলৈ কোৰাণ মজিদৰ পৰা ক'বলৈ যাওঁতেই এটা বিৰাট প্ৰশ্নবোধক চিন আহি পৰিছে। দিছ ইজ এ কুৱেশ্যন মাৰ্ক এভলিউশ্যনৰ ওপৰত। হয়তো এই কুৱেশ্যন মাৰ্কটো যেতিয়া চালাদ আৰম্ভ কৰিম যিকোনো চব কুৱেশ্যন মাৰ্কটো আহি যাব। ইয়াৰ কাৰণ হৈছে বৰ্তমান যিবিলাক আমি নিয়ম কানুনেৰে ইছলাম চলাই আছোঁ তাৰ বেছিভাগেই কোৰাণৰ লগত নিমিলে। নিমিলে মানে একেবাৰেই নিমিলে। এনেকুৱা লাগে যেন আপোনাৰ জন্নতখন আল্লাৰ বাহিৰে বেলেগৰ হাততহে আছে, এনেকুৱা যেন লাগে কথাবোৰ। আপুনি যদি চাই এতিয়া যেতিয়া এভলিউশ্যনৰ কথাই যেতিয়া এই এভলিউশ্যনৰ কথাই যেতিয়া পাতিম, দেখিব তাৰ লগত বহুত ডিফাৰেঞ্চ। আৰু মহান এল্লাহে আমাৰ কামবিলাক উজু কৰি দিছে, কিন্তু বৰ্তমান যিবিলাক চলি আছে চব কমপ্লিকেটেড, একদম ইজি কৈছে। আমাৰ ওপৰত যে কোনো বুজা নপৰে তাৰ কাৰণে ব্যৱস্থা কৰিছে। গতিকে কথাবোৰ কিছু ভবাৰ দৰকাৰ। এই যিটো অজুৰো হয়তো দুটা বা তিনিটা পাৰ্ট হৈ যাব পাৰে, যিমান পাৰোঁ মানে শ্বৰ্ট কৰিবলৈ চেষ্টা কৰিম। অজু ইংৰাজীত এভলিউশ্যন বুলি কোৱা হয়, কিন্তু কোৰাণ মজিদক অজু বুলি কোনো শব্দ নাই। কিন্তু তাৰ অৰ্থ বুজাবলৈ আপোনাৰ ক্লিন ৱাশ্ব অফ দ্য বডি অৰ বডি পাৰ্ট, এইটোক বুজাইছে। আৰু আমি যিটো গোচল বুলি কওঁ, গোচলটোক আপুনি ধৰিব পাৰে ফুল এভলিউশ্যন। আৰু আমাৰ অজু যিটো কৰোঁ সেইটো হ'ল আংশিক, আংশিকভাৱে আমাৰ পতংগ অংগ পতংগ ধুওঁ, সেইটো হ'ল আপোনাৰ পাৰ্চিয়েল এভলিউশ্যন। আৰু এই অজুৰ কথা কোৰাণ মজিদত দুটা চুৰাত আহিছে। এটা হৈছে চুৰা মাইদা চেপ্টাৰ ফাইভ আপোনাৰ ভাৰ্চ নম্বৰ ছিক্স, আৰু আপোনাৰ আৰু এটা আহিছে আপোনাৰ সম্ভৱ নিচাৰ চেপ্টাৰ ফ'ৰ ভাৰ্চ 43। গতিকে এইটোত আগবঢ়াৰ আগতে আমি আৰু ইয়াতে এটা কথা কৈ থওঁ। এই অজুটো আমি চালাতলৈ যেতিয়া যাম সেইবোৰ আমি খুব মানে বিস্তৃতভাৱে আমি আলোচনা কৰিম, কিন্তু চালাতৰ এটা অজুটো অংগ, তাৰমানে কম্পেক্ট, যেনেকৈ আপোনাৰ এই আপোনাৰ ধৰি লওক ষ্টেণ্ডিং ৰুকু চিদ্দা, যেতিয়া এটা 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 চলিড বস্তু, তাৰ লগত আপোনাৰ অজুটো তাৰ লগত অজুটো আপোনাৰ কম্পেক্ট হৈ আছে। যদি অজুটো আপুনি এৰুৱাই দিয়ে তেনেহ'লে আপোনাৰ চালাদ ইনভেলিড হৈ পৰিব। ঠিক তেনেদৰে চালাদৰ কথা আহি যদি মই আৰু এটা কথা কৈ থাকোঁ, কমপ্লিট চলিড হেৰি আহিবৰ কাৰণে আপোনাৰ প্ৰথমে অজু লাগিব, ষ্টেণ্ডিং লাগিব, ৰুকু লাগিব, চিদ্দা লাগিব, আৰু টাইম বাউণ্ড লাগিব। টাইম বাউণ্ডিং, ফিক্স টাইম, চালাদটো ফিক্সিং কৰা আছে। আমি যেতিয়া চালাদৰ কথা পাতিম এই কথাবোৰ ক'ম। এতিয়া যিহেতু অজুৰ কথা পাতিছোঁ, গতিকে অজুটো ইয়াৰ লগত কেনেকৈ লগ হৈ আহিছে সেই কথাটোহে ক'ম। এই চালাদৰ লগত কেনেকৈ বস্তুটো জইন হৈ আছে, তাক এৰুৱাই দিলেই আপুনি বস্তুটো আপোনাৰ চালাদ নহ'ব। চালাদ আল্লাই ফৰজ কৰা বস্তুৰ
যিমানবিলাক ফৰ্চ কৰে তাৰ ভিতৰত এটা অতি গুৰুত্বপূৰ্ণ হৈছে আপোনাৰ ছালাত। ছালাতৰ লগত আপোনাৰ ওজুটো আছে। গতিকে আমি এই যিটো চুৰা মাইডাৰ আপোনাৰ ভাৰ্চ 6:2 আমি শুনি লওঁ, তেতিয়া কথাটো আমাৰ ক'বলৈ ভাল হ'ব। الَّذِينَ آمَنُوا إِذَا قُمْتُمْ إِلَى الصَّلَاةِ فَاغْسِلُوا وُجُوهَكُمْ وَأَيْدِيَكُمْ إِلَى الْمَرَافِقِ এখন লাগিবই থৈ দিছে চন্দ্ৰ وامسحوا برؤوسكم وأرجلكم إلى الكعبين وإن كنتم جنبا فاطهروا وإن كنتم مرضى أو على سفر أو جاء أحد منكم من الغائط أو جاء الغائط أو لامستم النساء فلم تجدوا أو لامستم النساء فلم تجدوا ماء فتيمموا صعيدا طيبا فتيمموا صعيدا طيبا فامسحوا بوجوهكم وأيديكم من ما يريد الله ليجعل عليكم من حرج ولكن يريد ليطهركم وليتم نعمته عليكم ولكن يريد ليطهركم وليتم نِعْمَتَهُ عَلَيْكُمْ لَعَلَّكُمْ তশকুৰুন। মই ইয়াৰ অৰ্থটো কৈ দিছোঁ। চুৰা মাইদাৰ চেপ্টাৰ 5 ভাৰ্চ 6ৰ হেৰিটো কৈ দিছোঁ। তাত তাৰ অৰ্থটো এনেকুৱা, হে মুমিনসকল, যেতিয়া তোমালোকে ছালাতৰ বাবে থিয় হ'ব বিচাৰা, তেতিয়া তোমালোকে নিজৰ মুখমণ্ডল ধোৱা। এই মুখমণ্ডল বুলি কওঁতে আপুনি মুখৰ লগত যিখিনি অংগ প্ৰত্যংগ আছে সেইখিনি আপুনি ধোৱাৰ কথা কৈছে। নিজৰ মুখমণ্ডল ধোৱা আৰু কিলাকুটিলৈকে হাত ধোৱা, তাৰে নিজৰ মুখখন আৰু এইটো আপোনাৰ ইয়ালৈকে কিলাকুটিলৈকে আপুনি এইটো ধুবলৈ কৈছে। তাৰপিছত কৈছে, তোমালোকৰ মূৰ মছেহ কৰা, তাৰপিছত যিখিনি পানী থাকে তাৰে আপোনাৰ মূৰ আপোনাৰ এনেকৈ পিছফালে এবাৰ আগফালে এবাৰ আপুনি মুছেহ কৰিব, মানে উইপ আপুনি মোহাৰি দিব কৈছে, ধুব কোৱা নাই, মুছেহ কৰিবলৈ কৈছে। আৰু আপোনাৰ ভৰিৰ সৰু গাঁঠিলৈকে উইথ হিল আপোনাৰ ধুবলৈ কৈছে, চৰি সৰু গাঁঠিলৈকে আপোনাৰ মুছেহ কৰিবলৈ কৈছে। এই ইয়াত অসমীয়াটোত ভুল আছে কাৰণে মই য'ৰ পৰা চাই আহিছোঁ এই সেইটো কাৰণে এইটো ভুল হৈ গৈছে। গতিকে মই ইংৰাজীটো চাওঁ, ইয়াত ইয়াত ধোৱাৰ কথা নহয়, আপোনাৰ ভৰি আপোনাৰ ইয়াত এই অসমীয়া এই চব অসমীয়াবিলাক এই মানে এইবিলাক ভুল ভুলকৈ ট্ৰেঞ্চলেশ্যন দিয়াৰ কাৰণে গণ্ডগোল গৈছে। মই অসমীয়াৰ পৰা চাই পেলাই কৈছিলোঁ, মই ইংৰাজীত যিটো অৰিজিনেল মই তাৰপৰা উলিয়াই আপোনালোকক কৈ আছোঁ। মই এই অসমীয়াখন ভুল আছে তাত, মই ইংৰাজীটো পঢ়ি দিম আৰু তাৰ মই ইয়াতে সময় নহ'ব, কিন্তু নেক্সট যিটো পাৰ্ট আছে আপোনাক মই এনালাইচিছ কৰি দিম। কোৰাণৰ পৰা মই কোৰাণৰ বাহিৰত নাযাওঁ, কোৰাণৰ ভিতৰৰ পৰা মই এনালাইচিছ কৰি দিম। মই ইংৰাজীখনৰ পৰা মই পঢ়ি আছোঁ আৰু এই ভুল আপোনাৰ ট্ৰেঞ্চলেশ্যন হোৱাৰ কাৰণেই ৰঞ্জন বোলা এজনে গোটেই মানে হেঁচা মাৰি ধৰিব পাৰিছে। এইবোৰ পিছৰ কথা বাৰু, এইবোৰ হেৰি কৰি লাভ নাই। তথাপি মই এতিয়া চুৰা মাইনাৰ 6:2 মই ইংৰাজীত কৈ আছোঁ। অ' ইউ হু হেভ বিলিভড ৱেন ইউ গেট আপ ফৰ প্ৰেয়াৰ দেন ৱাশ্ব য়'ৰ ফেচেছ
কারণ মুখ ধোয়া এক নম্বর, এক নম্বর কাম, অ্যান্ড ইয়োর হ্যান্ডস টু দ্য এলবো এইটো দুই নম্বর কাম, অ্যান্ড হুইপ তাৰমানে মচে মচে কৰা তাৰমানে মোহাৰি দিয়া, অ্যান্ড হুইপ উইথ ইয়োৰ হেডছ তিন নম্বর কাম, এইটো হ'ল মূৰটো মচেহ কৰা আগলে আৰু পিছলে, অ্যান্ড অ্যান্ড ইয়োৰ লেগছ দ্য হিলছ, বুঝছেনে, এইটো একেলগে আছে, অ্যান্ড হুইপ উইথ ইয়োৰ হেডছ অ্যান্ড ইয়োৰ লেগছ টু দ্য হিলছ, ভৰিৰ গোড়ালৈকে, তাৰমানে আপোনাৰ ভৰিখন ধুবলৈ কোৱা নাই, ভৰিলৈকে আপোনাৰ মোচেহ কৰিবলৈ কৈছে। আপোনাৰ চাবা আমি আমাৰ অসমীয়াত, ৰ'বা এইটো মই কমপ্লিট কৰি লওঁ, টু দ্য হিলছ, বাট ইফ ইউ আৰ আনক্লিন, আনক্লিনৰ আনক্লিন, দেন ক্লিনজ, এণ্ড ইফ ইউ আৰ ছিক অৰ অন এ জাৰ্ণি অৰ ওৱান অফ ইউ কামছ ফ্ৰম দ্য টয়লেট অৰ ইউ হেভ টাচড ৱমেন এণ্ড কেনট ফাইণ্ড ৱাটাৰ, দেন এইম এট তৈমুম, যিটো এ নাইচ ফিল, নাইচ ফিল, এণ্ড উইপ উইথ ইয়োৰ ফেচেছ এণ্ড ইয়োৰ হেণ্ডছ, দেয়াৰ ফৰ ইল্লাহ ডাজ নট ইণ্টেণ্ড টু প্লেচ এনি ডিফিকাল্টি আপন ইউ, ডিফিকাল্টি কোনো মানে অসুবিধা নহয় আপন ইউ, বাট হি ইণ্টেণ্ডছ টু পিউৰিফাই ইউ এণ্ড টু কমপ্লিট হিজ ব্লেছিং আপন ইউ, পাৰহেপছ ইউ উইল বি থেংকফুল। গতিকে আপোনাৰ ইয়াত মেইন বস্তুটো আহিছে, আপোনাৰ তৈমুমৰ কথাও আছে, আমি নেক্সট হেৰিটোত আহিম, কিন্তু ইয়াত আপোনাৰ এতিয়া আমি এতিয়া অজু কৰোঁতে কেইটা, আমি ছটা নে সাতটা কৰোঁ, হাতৰ হেৰিলৈকে ধুওঁ তাৰমানে সাতটা, তাৰ লগত কোন কোৰাণ মজিদৰ আকৌ চাৰিটা কাম দিছে, আপোনাৰ চাৰিটা কাম দিছে, মুখ ধোৱা, মুখখন ধোৱা, কিন্তু ইয়াৰ আগতে ইয়াত এইটো কৈ আহিছে আপোনাৰ চাফ চিকুণ হৈ লোৱা, যদি আপুনি ধৰি লওক কোনোবাই তামোল খাইছে বা কোনোবাই চিগাৰেট চাদা তাদা খাইছে, সেইবিলাক মুখখন, সেইটো নক'লেও জানে মুখখন যে চাফা কৰি ল'ব লাগে, গতিকে মুখ মনৰ সেইবোৰ আগতে কৰি ল'ব লাগে, আৰু যদি আৰু কৈছে যদি আৰু বিশেষ ধৰণৰ লেতেৰা থাকে তেনেহ'লে সেইবোৰ কৰি আপুনি গোটেই ৱাশ্ব কৰি ল'বলৈ কৈছে। তাৰপিছত অজুত আছে, অজুত চাৰিটা কামেই কৰিব লাগে, আপোনাৰ মুখ ধোৱা, তাৰপিছত কিলাকতিলৈকে ধোৱা, মূৰ মচেহ কৰা, আৰু ভৰিৰ গোৰোহালৈকে আপুনি মচেহ কৰা। ইয়াত এটা মন কৰিব, আমাৰ অসমীয়াত ভৰি বুলি ক'লে, ভৰি বুলি ক'লে আমাৰ কি বুলি ক'লে, আমি আঁঠুৰ পৰা তলৰটোকে ভৰি বুজাওঁ, কিন্তু ইংৰাজী আৰু আৰবীত দুইটা বেলেগ, ইংৰাজীত যদি আপুনি লেগ কয় তেনেহ'লে আপুনি আঁঠুৰ পৰা তলৰটোকে বুজাব, আৰু ফিট বুলি কয় তেনেহ'লে সৰুৰ গাঁঠিৰ পৰা তলটুকুৰা বুজাব, ফিট বুলি বুজাব, আমাৰ চব ট্ৰেঞ্চলেশ্যনত ওলোটা কৰি থৈ দিছে। আমি এই বিষয়ে নেক্সট যাম, আমি ইয়াৰ বিষয়ে কম, আপুনি এটা এটাক মই বিশ্লেষণ কৰি দিম, আৰু গতিকে ইয়াত বেছি সময় হেৰি কৰিব পৰা নাযাব, নেক্সট হেৰিটোত আমি কম ইনশাল্লাহ, সকলোৱে চাব আৰু জানিবলগীয়া কথা আছে। আৰু ইয়াত এটা কথা, এইটো ধৰি লওক যেতিয়াই যেতিয়াই পাৰ্ট নহওক, এইটো শেষ কৰাৰ পিছতে মই চালাদৰ বিষয়ে মই লাষ্টত ক'ম, কিন্তু মই অলপ দেৰিকৈ ক'ম, কিন্তু তাৰ আগতে মই চালাদুল উস্তা বুলি এটা আপোনাৰ হেৰি আছে, ৱৰ্ড আছে, এটা ভাৰ্চত, সেই বিষয়ে মই কিছু আলোচনা কৰিম। চালাদুল উস্তা মানে কি, এইটো বিভিন্নজনে বিভিন্ন পকাই মেলি কিবাখন কৰি পেলায়, গতিকে আপোনালোকে চাব, ছাবস্ক্ৰাইব কৰিব, ভাল পালে আৰু কিবা থাকিলে আপুনি জনাব, শালীনতা বজাই, এই ইনশাল্লাহ, সুবহান ৰাব্বিকা ৰাব্বিল ইজ্জাতি আম্মা ইয়াছিফুন ওয়া সালামুন আলাল মুরসালিন ওয়া আলহামদুলিল্লাহি রাব্বিল আলামিন, সালামুন আলাইকুম।